মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, এইখন হৈছে ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ ক্লাছ 10ৰ প্ৰি বৰ্ড এক্সামৰ 2023 চনৰ ৰুটিনখন। তোমালোকৰ পৰীক্ষা আৰম্ভ হ'ব 2023 চনৰ 19 জানুৱাৰীৰ পৰা। আৰু পৰীক্ষাসমূহ তোমালোকৰ আছে আফটাৰনুন শ্বিফ্টত 12:30 পৰা 3:30লৈকে 3 ঘণ্টাৰ পৰীক্ষা হ'ব। আৰু 100 নম্বৰ তোমালোকৰ পেপাৰখন হ'ব। 2023 চনৰ 19 জানুৱাৰীৰ দিনাখন আছে তোমালোকৰ ইংলিছৰ পৰীক্ষা। নেক্সট 21 জানুৱাৰী ছেটাৰডেৰ দিনাখন আছে অসমীয়াৰ পৰীক্ষা। তাৰপিছত ৱেডনেছডে 25 ডিচেম্বৰৰ দিনাখন মেথমেটিক্সৰ পৰীক্ষা আছে। নেক্সট 28 জানুৱাৰী ছেটাৰডেৰ দিনাখন আছে জেনেৰেল ছায়েন্সৰ পৰীক্ষা। 30 জানুৱাৰী মনডেৰ দিনাখন আছে ছ'চিয়েল ছায়েন্সৰ পৰীক্ষা। আৰু 1 ফেব্ৰুৱাৰীৰ দিনাখন আছে ৱেডনেছডে। সেইদিনাখন ইলেক্টিভৰ যাৰ যিটো ছাবজেক্ট আছে ইয়াৰে পৰীক্ষাসমূহ তোমালোকৰ হ'ব। গতিকে ইয়াৰ পৰাই তোমালোকে এইখনৰ স্ক্ৰীনশ্বটটো লৈ ল'ব পাৰিবা। বা ইয়াত যদি অসুবিধা হয় আমাৰ ফেচবুক পেজতো তোমালোকে এইখন পাবা। আমাৰ ফেচবুক পেজটো লাইক কৰি ল'বা বা ডেছক্ৰিপশ্যনত হোৱাটছআপ নম্বৰ দিয়া আছে, হোৱাটছআপত মেছেজ কৰিলে আমি তোমালোকক এইখন দি দিম। আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিবা। ক্লাছ 10ৰ অসমীয়া, ইংৰাজী আদিৰ ভিডিঅ'বিলাক আগতে আপলোড কৰা হৈছে। যদিও তোমালোকে চোৱা নাই, লিংক ডেছক্ৰিপশ্যনতে দি থোৱা আছে, তাত ক্লিক কৰি তোমালোকে চাই ল'বা। আৰু MCQসমূহ পাবলৈ আমাৰ পেইড টেলিগ্ৰাম গ্ৰুপত জইন কৰি ল'বা। মান্থলি অনলি 20 ৰুপিজ হয়। যিসকলে এতিয়ালৈকে জইন কৰা নাই, জইন কৰি ল'বলৈ নাপাহৰিবা। জইন হ'বলৈ হোৱাটছআপতে তোমালোকে মেছেজ কৰিব পৰা কেনেদৰে জইন হ'ব লাগে বা কি পাবা গোটেইখিনি আমি তোমালোকক তাত বুজাই দিম।